তার লগত মই পাতিছো নাই এতিয়া লৈকে নাই ঠিকে আছে অঁ আমাৰ ঘৰলৈকে গৈছিলে তাৰ লেপটপটো লেপটপটো আনিব গৈছিলে পুলিচৰ আমাৰ পানবজাৰ অঁ পানবজাৰ থানা পুলিচে গৈছিলে লেপটপটো আনিছে মানে কেতিয়া গৈছিলে ৰাতি 10টামান বাজিছে নেকি মোৰো ঠিক মানে এক্সেক্ট টাইমটো মনত নাই 10টামান বাজিছে 10টা 10:30 এনেকুৱাৰ ভিতৰত আঠজনমান মানে ডাঙৰ মানে অফিচাৰ ৰেংকৰ দুজন গৈছে কিজানি তেখেতসকল আঠজনমান নেকি টোটেল তাৰমানে ময়ো দৌৰা দৌৰিকৈ ইমান বাহিৰত আছে কেইজনমান এনেকুৱাটো সেইটো দুখ লাগিছে মোৰ একচুৱেলি বহুত দুখ লাগিছে তেখেতৰ তুলনাত ভিক্টৰ দাস একোৱে নহয় হয়নে বহুত বাচ্চা ল'ৰা গতিকে বাচ্চা এটাৰ লগত মানে সেনেকুৱা কাৰণে বহুত দুখ লাগিছে মইতো তেখেতক সদায় আহ্বান জনাই আছোঁ তেওঁ চিত্ৰদণ্ড কৰি তাক সোনকালে মোকলাই দিয়াৰ কাৰণে সেইটোৱে কৈছোঁ আৰু সি এক মানে মই ভাবোঁ আৰু মাক হিচাপে সি একো বেয়া কাম কৰিব যোৱা নাছিলে ইনফৰ্মেশ্যনখিনি দিব আহিছিলে আৰু তাকতো সেইটোৱে হয় দুমিত কথা পাতিম বুলি কৈ এইটো ৰাখি দিয়া হ'ল সি যিখিনি আপোনালোকৰ আগত কৈ আছে সেইখিনি কথাই মই জানো নাই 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 আপোনাৰ সি মোতকৈ আপোনালোকক বেছি জনাইছে নিশ্চয় বা আপোনালোকক জনোৱাৰ আগততো ইয়াতে প্ৰশাসনকে জনাইছিলে সেইটোৱে আল্টিমেটলি সেইটো জলসিঞ্চন বিভাগৰ বা এইটো শিক্ষা বিভাগৰ কথাটো মিনিংটো একেই হৈ গৈ দালাল দালালে হয়নে সিটো সেই দালালৰ কথাই কৈছিলে বেলেগটো একো কোৱা নাছিলে চৰকাৰক কোৱা নাই প্ৰশাসনক কোৱা নাই সি দালালৰ কথাই ক'ব গৈছিলে সেই সৰু কথাটোকে ইমান ডাঙৰ ইচ্যু বনাই পেলালে সেইটো কাৰণে বেছি দুখ লাগি গৈছে আৰু মানে